পাকিস্তানত আপুনি পোন্ধৰ দিন থাকি অহাটো সঁচা নে মিছা একবাৰত কৈ দিলে হ'ল ময়ো এবাৰ সাংসদ নথকা সময়ত দুহেজাৰ তেৰ চনত সাংসদ নথকা সময়ত লোকসভা সমষ্টি নিৰ্বাচন পূৰ্বে আমাৰ দুয়োজনৰ বিয়াৰ পিছত আমিও এটা ব্যক্তিগত আমি পাৰ্চনেল ট্ৰিপ আমি লৈ আমি পাকিস্তানলৈ গ'লোঁ এজন সংসদৰ পত্নীয়ে চাকৰি কৰে দিল্লীত দৰমহা দিয়ে পাকিস্তানে পাকিস্তানৰ এজেণ্ট হ'ব লাগিবনে আজিৰ পৰা প্ৰায় তেৰ চৈধ্য বছৰ আগত প্ৰায় দুহেজাৰ এঘাৰ চনত প্ৰায় এক বছৰ কাৰণে মোৰ পত্নী সেই সময়ত এটা আন্তঃৰাষ্ট্ৰীয় এন জি অ' প্ৰজেক্টত কাম কৰি আছে যাৰ ফলত প্ৰায় এক বছৰ তেওঁ এক বছৰ পাকিস্তানত আছিলে আৰু তাৰপিছত তেওঁ প্ৰায় দুই আঢ়ৈ বছৰ ভাৰতত থাকিল আৰু নিজৰ কামখিনি কৰিলে আৰু দুহেজাৰ পোন্ধৰ চনৰ পিছত তেওঁ এটা নতুন এন জি অ'ত তেওঁ চাকৰি পালে ল'ৰা ছোৱালীৰ ল'ৰা আৰু ছোৱালীটো এই কথাটো আপুনি ল'ৰা ছোৱালীৰ নাগৰিকত্ব লৈ মাকৰ ওপৰত সদায় নিৰ্ভৰ থাকে ক'ভিডৰ সময়ত সকলোৱে গম পাইছে যে কেনেকুৱা এটা চিকিৎসা লয় এটা ভয় এটা আছিল সেই সময়ত আমাৰ মোৰ সৰু ছোৱালী তাই ইংলেণ্ডত জন্ম লৈছিল যিহেতু মোৰ পত্নী সেই সময়ত ইংলেণ্ডত আছিল আৰু যিহেতু তেওঁৰ নিজৰ মোৰ শহুৰ সেই দেউতা তেওঁ নিজৰ ক'ভিডৰ পৰা আক্ৰান্ত হৈ আছিল আৰু সেই সময়ত ক'ভিডৰ সেই স্থিতি চাই যদিও মোৰ পুত্ৰ সেই সময়ত ভাৰতীয় এটা পাছপ'ৰ্ট আছিল ক'ভিডৰ স্থিতি কি হ'ব কি নাজানে কি আমি নজনক হয় সেই সময়ত মাকৰ লগত দুয়োজনে দুয়োজন সন্তান একেই পাছপ'ৰ্ট থাকিলে আমি আমাৰ সেইটো ব্যক্তিগত এটা চৰ্চা